কেইখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অসম গণ পৰিষদে বিগ ব্ৰাদাৰ বিজেপিয়ে কিমান আসন এৰি দিব অগপক আন দিনৰ দৰে শুকুৰবাৰে সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰ নিদি নীৰৱে থাকিল অগপৰ সভাপতি অতুল বৰা নিমাত নীৰৱ অগপৰ সভাপতি অতুল বৰা সাংবাদিকৰ বাৰম্বাৰ প্ৰশ্নই মুখ খুলিব পৰা নাই অগপ সভাপতি গৰাকীৰ প্ৰশ্ন এটাই 21ৰ বিধানসভা নিৰ্বাচনত কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অগপৰ লগে লগে সলনি হয় অতুল বৰাৰ ভাষ্য আসন কিমানত খেলিম আমি চাৰ্ভে কৰাই আছো আমি নিজেও ঘূৰাৰ উপৰিও আমি কেইবাটাও গ্ৰুপক আমি চাৰ্ভে কৰিবলৈ দায়িত্ব দিছোঁ গতিকে এই ৰিপৰ্টখিনি অহাৰ পিছত আমি ডিচাইড কৰিম যে কোনকেইটা সমষ্টিত আমি খেলিম সাংবাদিকৰ পুনৰ প্ৰশ্ন পূৰ্বতকৈ বৃদ্ধি হ'ব নেকি অগপৰ আসন নাই নাই হ্ৰাস হোৱাৰ সম্ভাৱনা খুবেই কম কাৰণ 2016ত আমি যেতিয়া ৰাইজৰ মাজত গৈছিলোঁ বা দলীয় কৰ্মীৰ মনৰ বুজ লৈছিলোঁ তাতোতকৈ এইবাৰ কৰ্মী উৎসাহ আৰু ৰাইজৰ সহযোগিতা বহু পৰিমাণে বেছি গতিকে সেইমতেহে কথাবোৰ হ'ব এইবাৰ অৱস্থাটো আমাৰ হুলতকৈ ভাল গতিকে আমি সেইমতে কথাবিলাক ভাবিম এইবাৰ সভাপতিক কঠোৰ আসনৰ বুজাবুজি হ'ব দলৰ মজিয়াত মই আজি এইবিলাক কথা আপোনালোকক কৈ আছোঁ এইটো কথা অমিত শ্বাহৰ কাণত পৰিব লাগিব নহয় বুজা নাই এইবিলাক কথা টেবুলতে হ'ব কোনোবাই বাটে পুতে য'তে ত'তে কৈ থাকিলে নহ'ব নহয় কাৰোবাৰ কোনোবা উঠিবলৈ ইচ্ছা থাকিব এ জি পিৰ মোৰ কৰ্মীও আছে যিসকলে বিজেপিৰ বৰ্তমান বিধায়ক থকা ছিটতেই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে আৰু ক'ব খোজে যে আমাৰ তাত ভাল ঠিক তেনেকৈ বিজেপিও সেই একেই কথা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী তেনে অৱস্থাত নিজকে ৰাজ্যৰ প্ৰধান আঞ্চলিক শক্তিৰূপে গণ্য কৰা দলটোৰ সভাপতি এতিয়াও নিশ্চিত হ'ব পৰা নাই 21ত কিমান আসনত আগবঢ়াব প্ৰতিদ্বন্দ্বিতা প্ৰশ্ন হয় বিজেপিক হাতত বিক্ৰী যোৱাৰ অভিযোগ উঠা অগপয় সঁচাকৈ হেৰুৱাইছে নেকি বিবেক বুদ্ধি যাৰ বাবে শক্তি অনুসৰি কিমান আসন লাভ কৰিব সেই মন্তব্য কৰাৰ আত্মবিশ্বাস গোটাব পৰা নাই সভাপতিগৰাকী নে বিজেপিয়ে যেনেকৈ ৰাখিব তেনেকৈ আকাৰ ল'ব দলটোৱে কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট আজিৰে পৰা আৰম্ভ সংসদৰ বাজেট অধিৱেশন ৰাষ্ট্ৰপতিৰ ভাষণেৰে আৰম্ভ অধিৱেশনৰ কাৰ্যসূচী এইবাৰ দুটা পৰ্যায়ত হ'ব বাজেট অধিৱেশন আজিৰে পৰা আৰম্ভ হোৱা অধিৱেশন 15 ফেব্ৰুৱাৰীলৈ চলিব আৰু দ্বিতীয় পৰ্যায়ত 8 মাৰ্চৰ পৰা 8 এপ্ৰিললৈ চলিব অধিৱেশন 1 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সাধাৰণ বাজেট প্ৰথমবাৰলৈ সংসদত দাখিল হ'ব ডিজিটেল বাজেট বাজেট অধিৱেশনত ৰাষ্ট্ৰপতিৰ ভাষণ বৰ্জন 18টাকৈ বিৰোধী দলৰ দিল্লীৰ কৃষক আন্দোলনৰ প্ৰতি সমৰ্থন জনাই এই সিদ্ধান্ত বিৰোধীৰ 26 জানুৱাৰীত দিল্লীত সংঘটিত হিংসাত্মক ঘটনাৰ নিৰপেক্ষ তদন্তৰ দাবীৰে এই প্ৰতিবাদী পদক্ষেপ বিৰোধী দলসমূহৰ বিৰোধীয়ে লালকিল্লাত হিংসাত চৰকাৰী পক্ষই সাৰ পানী যোগোৱাৰ অভিযোগ তোলাৰ পাছতে এই ঘটনাক অতি দুৰ্ভাগ্যজনক আখ্যা দিছে সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে